ভগবানে মোৰ সুখবোৰ আৰু চাই থাকিব নোৱাৰিলে কিনো হলে যেনেকৈহে কৈছা এনআৰচিতেহে যেন নামটো সোমোৱা নাই এতিয়া খেদা খাব লাগিব সেই ভয়তে এনেকৈ আছা হেৰা সময় পৰিৱেশ পৰিস্থিতিয়ে মানুহক বুজাই বুজি পাইছা নাই সাঁতুৰিব নজনা মানুহ কেনেবাকো পানীত পৰিলে হাত মূৰ মাৰি কোনোমতে হলেও পাৰ পায়হি নাৰী সুৰক্ষা অধিকাৰৰ কাম গোটেই অসমতে ভালে কৰিছা দে মুঠতে মানুহে ভাল পোৱা কাম কৰিব লাগে ঐ নাথক তো দেখা পাইছা নাই নাথে মোক দেখা পালিয়ে পলাই নাই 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 নাথৰ লগত মোৰ কোনো কাৰবাৰে নাই জানেনে কিমান কি কৰিলো কিমান বেয়া চিটুৱেশ্যনত বচাই দিলো শাৰী এখন নিদিলেহে ইমান থাৰ্ড ক্লাছ মানুহ তই দিৰিকে হলিও যে বুজি পালি সিটো জানিহে মোৰ ভাল লাগিছে এই যজ্ঞ পাতিম বুলি কৈ বহুত টাকা মাৰি দিলা ঐ ঐ চাচোন চা সেইটো মাইকীটো কেনেকৈ মাছ ৰাস্তাই দি যাই আছে অ বলিয়াই হ'ল নেকি অ পাগলা হৈছি নেকি হেৰি বমনি বলক বলক আমাৰ নাৰী সুৰক্ষা অধিকাৰৰ কথা আছে যাওঁ হওক অ যচোন যাওঁ বাচাব পাৰক নেকি যাওঁ ঐ ঐ ঐ মুৰি পাইছা নেকি ঐ গলেট ঐ তই পাগলা হৈছা নেকি কি হৈছে তোমাৰ নোকোৱা কিয় তোক যে এতিয়া গাড়ীয়ে চেপেটা কৰি থৈ গেলা হয় সেইটো কথা গম পাইছা নে নাই হেৰা তোমাৰ কি হৈছে তুমি খুলি কোৱাচোন ঐ তই কান্দিছা কিয় মৰিবলৈ দিব নোৱাৰি নহয় কি হৈছে তুমি নোকোৱা কিয় ঐ তই ক তক আমি সহায় কৰিম মোক কোনেও সহায় কৰিব নোৱাৰে নিজকে নিজে শেষ কৰি দিলো মানে এটা কথা নাভাবি এদিন এদিনৰ চিনাকি এটালৈ পলাই আহিলো এতিয়া সি মোক এৰি থৈ গুচি গ'ল আৰে গুচি গ'লে নহ'ব নহয় তাক ধৰি আনিম শিলিগুৰিলৈ গ'লগে শিলিগুৰিত ক'ত থাকে কি কৰে একোৱে ক'ব নোৱাৰো মই তই ক'ত থাকা কওঁ হেমন্ত কাকতি ভাড়াঘৰত মই তালে ঘূৰি নাযাওঁ মোক মৰিবলৈ দিয়ক মৰিবলৈ দিয়ক মোক তই কিয় মৰিবি অ মাইকী মানুহ সিমান দুৰ্বল হলে নহব মতাটো এৰি থৈ গ'ল বুলিয়ে তই মৰি থাকিবি কোনোবা এদিনা মাইকী মানুহজনী এৰি থৈ যোৱাৰ পিছত মতা মানুহক মৰা দেখিছ মতাটোৱে আকৌ এজনী বিয়া পাতে তই কিয় মৰিবি হে বা শইকীয়ানী তইচোন মস্ত ভাল কথা কৈছা ঐ তোক মানি চাওঁ দে শিকিছো আৰু বলক কাকতিৰ ঘৰৰ পৰা আহোঁগৈ গুড মৰ্ণিং গুড মৰ্ণিং কিন্তু এতিয়াতো মৰ্ণিং হৈ থকা নাই আফটাৰনুনে হ'ল পাৰি পাৰি যেতিয়া প্ৰথম লগ পোৱা যায় তেতিয়া গুড মৰ্ণিং ক'ব পাৰি যেনেকৈ ৰাতি লগ পালে গুড ইভিনিং কোৱা যায় গুড নাইটটো দেৰিকৈহে আহে আছে যুক্তি আছে আচ্ছা কওকচোন আপুনি কি যুক্তিত আহিল এই কিবা বোলে নে কি কাৰণত আহিলে হেৰি হেৰি কোন আহিছে ন কোনো মই এতিয়ালৈকে চিনিয়ে পোৱা নাই আৰু তুমি তুমি কিয় ওলাই আহিব লাগে মই আহিছো নহয় যেতিয়াই তেতিয়াই যাৰে তাৰে আগত ওলোৱাৰ কাৰণে তোমাৰ ইটো সিটো হৈ থাকে মানুহৰ মুখ লাগে ন এই ৰ'বচোন
আপুনি মানে মই ধুনীয়া বুলি ইমান প্ৰশংসা নকৰিলো হ'ব। বুইছে, মই যে বৰ ধুনীয়া, এখেতৰ মানে বৰ চিন্তা। ঠিকেই, পাৰিলে এখিনিতে কলা কাজলৰ ফুট এটা লৈ থাকিব, বৰ ধুনীয়া লাগিব আপোনাক। ভাল পৰামৰ্শ দিছে। পিছে আপুনি আহিলে কিয়? আহিলো মানে ময়ো ভাড়াঘৰ। ভাড়াঘৰ লাগে আপোনাক? আছে আছে, ভাড়াঘৰ খালী আছে। নহয় মানে মই ভাড়াঘৰ বনাম, তাকে ভাবিলো ভাড়াঘৰটো চাই যাওঁ, লগতে দুই এটা পৰামৰ্শও লৈ যাওঁ। ভাড়াঘৰ বনাব আপুনি? অহ, শান্তিত থাকি চাগে আমনি লাগিছে নহয় জানো? মানে মানে একো নাই, আপোনাৰ মূৰৰ বিষ আছে, অনবৰতে খং উঠি থাকে, যিকোনো মানুহৰ লগতে আং বাং কথা পাতিব পাৰে আপুনি। চাগে আপোনাৰ বেছি দিন জীয়াই থকাৰ ইচ্ছা আৰু নাই। মই ঠিক বুজা নাই কি কৈছে। তাৰমানে মই ভাড়াঘৰৰ বনোৱাৰ ওপৰত পৰামৰ্শ ল'বলৈহে আহিছোঁ। চাওক, যদি মূৰৰ বিষ নাই, মূৰৰ বিষ উঠাই ল'ব, অনবৰতে খেং খেঙাই থাকিব, অদৰকাৰী মানুহৰ লগত অদৰকাৰী কথা পাতি ফুৰিব, আৰু কিবা জীয়াই থাকিবলৈ মন নোযোৱা হৈ যাব। কাৰণ ভাড়াতীয়াৰ যত্নমানৰ টেনচনবিলাক আপোনাৰ মূৰতে পৰিব। তাৰমানে আপুনি ভাড়াঘৰ বনাব নকয়? নাই নাই, বনাওক বনাওক, আমি বেয়া পালোঁ বুলি আপুনি বেয়া নাপাবও পাৰে, নে কি কয়? ঠিকেই, আমাৰ বাবে আঙুৰবোৰ টেঙা হ'লেও আপোনাৰ কাৰণে টেঙা নহ'বও পাৰে। কিন্তু কিন্তু লাইফৰ যিটো লেংথ, সেইটো অকণমান চুটি হৈ যাব পাৰে। সঁচানে? তেতিয়াহ'লে মই ভাড়াঘৰ বনাম। মোৰনো কি, মইতো বাহিৰতেই থাকোঁ, এওঁহে আমাৰ ভাড়াঘৰটো চলাব। ঠিক আছে, ধন্যবাদ আপোনালোকৰ পৰামৰ্শৰ বাবে, মই এতিয়া আহোঁ। আরে ওয়া, একদম রাইট সিদ্ধান্ত লৈছে, মানিছো, মানুজনীয়ে ভাড়াঘৰ চলাব। তার মানে হব হব হব, কলৈ পুনাইছে মই গম পাইছো। কলৈ? ভিতৰলৈ হওক। গাত লাগিছে চাগে। কি হল, একো নহল নেকি? নহল কৰোঁ বুলি ক'লে কৰিব পাৰিলেহেঁতেন, নকৰিলে? ধৰ্মত থকা মানুহ যে, এতিয়া পইচা খোৱাবৰ কাৰণেও মোৰ হাতত পইচা নাই নহয়। তাৰমানে যাব লাগিব নেকি? লাগিব যেন পাইছোঁ, বুইছা? তেতিয়াহ'লে মই কাপোৰ কানিবোৰ বান্ধো, বহুত কাপোৰ আছে নহয়। সন্ধ্যা, মানে মাহঁতে তোমাক যাবলৈ মনা কৰিছে, তুমি গ'লে বোলে মোৰ লগত কষ্ট পাবা, আৰু তুমি কষ্ট পালে মই দুখ পাম নহয়। হেৰি, ৰামচন্দ্ৰৰ বনলৈ যাওঁতে দেখোন সীতায়ো ৰামৰ লগত বনে বনে ঘূৰি ফুৰিছিল, আৰু মইতো বনে বনে ঘূৰি ফুৰিব নালাগে। আই লাভ ইউ। ৱাহ, তুমি ইমান কথা জানা, সেইকাৰণে মোৰ তোমাক ভাল লাগে। কিন্তু যদি ৰাৱণে সীতাক হৰণ কৰি নিয়াৰ নিচিনাকে যদি তোমাকো কোনোবাই হৰণ কৰি লৈ যায়, তেতিয়া তেনেকুৱা হ'লে মই মৰি থাকিম। কিন্তু আমি লংকালে নাযাওঁ নহয়, চৰাইদেউলৈহে যাম। আজিকালি ৰাৱণ অকল লংকাতে নাথাকে, চৰাইদেউ তৰাইদেউ বুলি কথা নাই, চবতে থাকে। নোৱাৰে দিয়ক, ইমান চিন্তা কৰিব নালাগে। আপুনি খালি মাহঁতক বুজাওক যে ময়ো আপোনাৰ লগত যাম। আপুনি যেনেকৈ থাকে ময়ো তেনেকৈ থাকিম। ঠিক আছে, হ'ব দিয়া, তুমি এতিয়া মোৰ কাপোৰবোৰ ভৰোৱা। বিছনা আলমিৰা এইবোৰ চব লাগিব ন? এতিয়া নালাগে, আগতে গৈ লওঁচোন, তাৰপিছত দেখা যাব। হেৰি, ভাড়াঘৰত থাকি বহুত ভাল লাগিব ন? সেইটোতো হয়েই, বুইছা? কিন্তু আজিলৈকে মই মালিক হৈ ভাড়া দিহে পালোঁ, ভাড়াতীয়া হৈ থাকি পোৱা নাই নহয়। খালি মালিকজন এনেকুৱা হ'ব নালাগে যে বোলে পানী ইমান কণহে খৰচ কৰিবা, লাইট ইমানকৈ নজ্বলাবা, কাপোৰ ইয়াত নেমেলিবা, এইবোৰ নকলে হ'ল আৰু। হ'ব দিয়া, বুইছা খন্দা, এইবোৰ চব ভাগ্যৰ কথা। পৰহিলৈ আমি সোণাৰীৰ বাছত যাব লাগিব, মই খবৰ লৈছোঁ, ট্ৰেইনতো যাব পাৰিবলৈ। গাড়ী এখন লৈ যাওঁ ব'লক, নহ'লে ইমানবোৰ বস্তু কেনেকৈ নিম? অঁ খন্দা, গাড়ী এখন লৈ যাবলৈ বহুত পইচা পৰিব নহয়। এটা কাম কৰোঁ, ভাল চাই বাছ এখনত যাম, তাৰে ধুনীয়া কোমল দুটা ছিট লওঁ, এটা ছিটত তুমি বহিবা, এটা ছিটত মই বহিম, তোমাৰ ওচৰতে ধুনীয়াকৈ যাম। খং নকৰিবাচোন, ৰ'বা মই মাক কওঁগৈ, আৰু তুমি কোৱা ৰামৰ গোটেই ঘটনাটো তেওঁক কৈ দিম, তেতিয়া তোৰ মানিবলৈ বাধ্য হৈ যাব। তেতিয়াও যদি আপত্তি কৰে নহয়, মই কিন্তু পলাই গুচি যাম, কৈ দিছোঁ। অঁ না, তুমি কলৈ পলাই গুচি যাবা? কিয়, আপোনাৰ লগত আকৌ? অঁ সেইটো বুলি ক'বা আকৌ, মই আৰু ভয়ে খাই গৈছিলোঁ জানানে। ঠিক আছে, তুমি বাকচত কাপোৰ সোমোৱা, মই আহি আছোঁ। বৰ ভাল লাগিব, এখেত আৰু মই, লগৰবোৰেতো কৈ থাকে যে অকলে থাকি ইমান ভাল লাগে, শাহুৰ শহুৰৰো একো ঝামেলা নাই, কিন্তু মোৰ মাহঁতৰ পৰাতো একো দিগদাৰো নাই,
এ হব দে কোনবোৰ কাপোৰ নিম জানো একোটো এৰি থৈ যাব নোৱাৰি ও বাৰা হ্যাঁ আজি কিন্তু সকলো বজা মুমতে হ'ব লাগিব দেই হ্যাঁ অ হে পাই গলো লোকেল মাছ পাই গলো লৈ লক্ষণ 2 কেজি মান এ কি কথা কও লোকেল মাছ খাই নেকি লোকেল মাছ খালে দেখোন কিবা গুণ পাও কিবা কিবি লাগে এ আপুনি শুন খে আন্দামান নিকুবৰ কাপোৰ কানি নিপিনা মানুহ গো নিছিনা কথা কৈছে অ হিহঁতৰ কাপোৰ কানি পিন্ধা দিলেও হিহঁতে খুলি পেলাব যদি খুদে কিয় খুলিলি কব কাপোৰ কানি পিন্ধিলে বোলে হিহঁতৰ লাজ লাগে নহয় অ সালানি খাই খাই অভ্যস্ত হৈ গৈছো নহয় লোকেল খালে কিবা গুণ পাও বুলি কৈছো এ দেখোন আ আ লৈ লও নেকি এ আহ কোনে ফোন কৰিলে এ আজিকালি মোলে কোনে ফোনে নকয় নহয় ধৰচোন চিনাকিও হ'ব পাৰে এ আননোন নাম্বাৰ যোৰহাটৰ পৰা মই দীপকে কৈ আছো কওক শুনি আছো কক কি হ'ল বহি দিলি যে কথাটো কি কাৰ ফোন ফোন বাদ দিয়ক ইমান দিন ফোন কৰিবলৈ দেখা নাই মই মানুহটো জীয়াই আছো নে মৰিলো একো খবৰ এটা নাই আজি হঠাৎ ফোন কৰিলে নহ'ব নহয় অ' বৰাদা লোকেল মাছ নালাগে চালানিকে লৈ লওক সৰহকৈ লৈ লওক আৰু ব্ৰইলাৰো লৈ লওক পূৰা খাম আজি দোকচি খাম ইমান দিনৰ মূৰত দীপকলৈ মনত পৰিছে ভগৱান হেৰৌ তোৰ হৈছে কি ইমানকৈ খং কৰি থৈছে নাই একো নাই যি কিনে কিনি থাকক এ একো নাখাওঁ বলক ঘূৰি যাওঁ আৰে এইমাত্ৰ লোকেল মাছ খাওঁ দোকচি খাওঁ ব্ৰইলাৰ খাওঁ আৰু এইমাত্ৰ নোখোৱা হৈ গ'লি যে ঐ কোনে ফোন কৰিছে আৰু কিয় ফোন কৰিছে ক নাই একো হোৱা নাই এইবোৰ চব মিছা মোৰ আপোন বুলিবলৈ কোন আছে আপুনি আছে কলিতা দা আছে বা আছে মুণ্ডা আছে আৰু মোক কি লাগিছে একো নালাগে মোক কাকো নালাগে মোক অ' বৰদা এইটো লওক আপুনি যি কিনে কিনি থাকক মই এফালৰ পৰা আহি আছোঁ মানুহৰ ৰূপ ধৰাই টান দেই হাও গোটা ৰুমটো দোকান আন্ধাৰ হৈ আছে অ দীপ তই যে এটা লাইট টাইট নজলকৰ আন্ধাৰে মুন্ধাৰে বহি আছা পাগলা হৈছা নেকি ই কি চলি আই ঐ ভাল খবৰ আছে নহয় ট্ৰেঞ্চফাৰ নলবাৰীৰ হেড অফিচত জইন কৰিব লাগে তাৰপিছত যি হয় হ'ব কালি কিবাকে অৰ্ডাৰ খান ওলাই জইনে কৰিব লাগে তাৰমানে আপুনি যাবগৈ নেকি উপায় নাই চিন্তা কৰিব নালাগে তই থাকিব পাৰিবি এই মাহটোৰ ভাড়া মই পূৰা ক্লিয়াৰ দি থৈ আছোঁ কাকতিত আকৌ মই কথাটো কৈ থৈ আছোঁ আৰু শুন মই বস্তুগিলা কালি নানাওঁ পাছত একদিন আহি লৈ যাম বুজছা মনটো মোৰ বিৰাট ভাল লাগিছে আই কমচে কম ঘৰৰ আপোন মানুহখিনিক একেলগে লগ পাম কিহৰ আপোন মানুহ কোনবোৰ আপোন মানুহ কোনোদিনে খবৰ নকৰাবোৰ আপোন মানুহ মৰিলো নে জীয়াই আছো সেই খবৰ নকৰাবোৰ কি আপোন মানুহ এই ভাড়াঘৰৰ মানুহবোৰ কি আপোনাৰ আপোন নহয় এই তই খং কৰিছে কিয় মাই পিতি মোক সদায় ফোন কৰি থাকে হে বাপা তই অলপ উচ্ৰুক লাগিয়া তিৰিটোও কৈ থাকে মই বোলে গুৱাহাটীৰ পৰা গেলিহি তেওঁ মাকৰ ঘৰৰ পৰা আহিব এই মোক চবেই খবৰ কৰি থাকে আই আচ্ছা তই এইগিলাখন কথা কিয় সুধিলি নাই এনেই দীপক হেয়া তোৰ দেখোন একো খা খবৰ নাই বজাৰৰ পৰা হঠাতে গুচি আহিলি
ঐ মই তোর কথামতে লোকেল মাছ অলপ আর লোকেল মুরগি অলপ আনিলো বলো তোর কথামতে খাইছ আছো আর তই আহি ইয়াত বহি আছো ও বড়া ভাল খবর এটা আছে নহয় ও কালি মই জন করিম নলবাড়িত ভাল খবর মানে ট্রান্সফার তার মানে যোৱাটো ফাইনাল আ বহুত দিনৰ পৰা লাগি আছিলো হে বহুত ভাল লাগিছে এ মনটো ভালটো লাগিবই হক দিয়ক যোৱাবোৰৰ ভালেই লাগে থাকি যোৱাবোৰৰহে বেয়া লাগে তথাপিও কেতিয়াবা ৰাস্তাই ঘাটে দেখা পালে মাত খাৰ দিব অহ এটা কাম কৰিব আজিৰ ভাত খাজ মোৰ তাতে খাব তাৰ মানে ফেয়াৰৱেল দিব এৰি কলিতা কোনে কাক ফেয়াৰৱেল দিব পাৰে হে তথাপিও একেলগে বহি এখাজ খাম চকুৰ আঁতৰ হলেও মনৰ আঁতৰ নহলেই হয় ঐ কি হল বল কি ভু ভুকে বহি আছ তাকেতো হে বৰাদা কি হল বা ইয়াৰ এই আন্ধাৰে মুন্ধাৰে তেতিয়াৰ পৰা বহি আছে অ বৰাদা মই মানে ৰাতিপুৱা যাব লাগিবতো মই বেগকেইটা তলা কাপোৰ চাপোৰ ভৰাই লওঁ আপোনালোকে কথা পাতকচোন আহো দক অ দীপক তোৰ হৈছে কি হে অথনি ফোনটো পোৱাৰ পিছৰে পৰা তাই মানুহটো সলনি হৈ গলি কথাটো কি নাই একো নাই ই একো হোৱা নাই নিশ্চয় কিবা এটা হৈছে ঐ কৈছনে নাই কাৰ ফোন কোনে ফোন কৰিছিল ঘৰৰ ফোন মাহিমাৰ দেউতাৰ হেনো গাটো বহুত বেয়া সেইকাৰণে তোৰ মনটো বেয়া হেৰু বয়স হ'লে গা অলপ বেয়া হ'বই তাৰ কাৰণে ইমান চিন্তা কৰিব লাগে কিয় দুখ নকৰিবি মই সেইকাৰণে দুখ কৰা নাই মোৰ খং উঠিছে জানে আজি 7-8 মাহে পইচা এটা পঠিওৱা নাই পইচাটো নাই খবৰ এটাও নকৰে মোৰ ফোন কৰিলে মাহী মায়ে ধৰে কথা আশাৰ কৈ থৈ দিয়ে হওক এতিয়া মৰিবৰ সময় হৈছেতো এই দীপকলৈ মনত পৰিছে মৰিলে কোনে মুখাগ্নি কৰিব তাৰ কাৰণে চিন্তা হৈছে মৰক নাযাওঁ মই এই দীপকক নিথৰা কৰি যেতিয়া মাহিমা গাদৰি লৈছিল তেতিয়া মোলৈ মনত পৰা নাছিলে এতিয়া মোলৈ মনত পৰিছে নাযাওঁ নাযাওঁ মই দীপক অ দীপক তই শান্ত হচোন দেউতাৰৰ যদি গাটো বেয়া তই খবৰ এটা কৰ তোক যেতিয়া বিচাৰিছে এইবোৰ ধৰি নাথাকিবি অ বুজিছ পিতৃ মাতৃৰ ধাৰ জীৱনত খুদিব নোৱাৰ তোক কি দিছে কি নাই দিয়া এইবোৰ ডাঙৰ কথা নহয় তোক যে এই পৃথিৱীৰ পোহৰকণ দেখুৱালে সেইটোহে ডাঙৰ কথা বুজিছ পিতৃ হেনো ভগৱানতকৈ ডাঙৰ কিন্তু মোক যে এতিয়া এইবোৰ কিন্তু চিন্তুক ধৰি নাথাকিবি নধৰিবি এই দে তই এইকেইদিন দেউতাৰক এনেধৰণেৰে শুশ্ৰূষা কৰ তেওঁ যাতে যাবৰ সময়ত ভাবিবলৈ বাধ্য হয় তেওঁ কি ভুল কৰিলে মই কৈছো হেৰৌ মই তোৰ দেউতাৰৰ বয়সৰ নহম জানো হে যাওঁ বল আহ কিন্তু মালিক খুৱাই দিব জানো ভাড়াৰ পইচাকেইটাও মাৰিব আছে নহয় আজিয়ে যাবিনে নাইট চুপাৰত নাযাওঁ কাইলৈ ৰাতিপুৱাই যাম কলিতাদাক বিদায় দি থৈ যাম যদি মালিক খুৰাই দিয়ে দিব কিয় নিদিব হে ইমান যক্ষ নহয় নহয় হ'ব দে কালিলৈ ৰাতিপুৱা মই কাকতিৰ লগত কথা পাতিম তই এটা কাম কৰ কলিতাক লগত লৈ মোৰ তালৈ আহিবা মই ভাত বনাওঁগৈ হে হ'ব দে বৰষুণত ঘৰ উটি যাম কাহি বাতি ভাতৰ চৰু পানী